ভানিটি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ভ্লগটো এটা স্পেচিয়েল হয় কাৰণ মোৰ চেনেলত 1,00,000 ছাবস্ক্রাইবার কমপ্লিট হল সে কমসে কম 9 মাহ এবছৰ হোৱা নাই, তাৰ ভিতৰতে কমপ্লিট হল। সো ভাল লাগিছে বহুতখিনি, সেইটোবাবে সৰু সুৰাকৈ চেলিব্ৰেট কৰিম বুলি আহিলোঁ জিয়াভৰলী নদীৰ পাৰত। একদম সৰু পিকনিক হয়, ঘৰৰ ফেমিলি পিকনিক বুলিও নহয়, আমি মানে বনাই মেলি আনিছোঁ, ইয়াতে খাম আৰু জুই জ্বলাই আছোঁ বৰ্তমান, জুইত গাহৰি পুৰিম। মানে একচুৱেলি পানীখিনি এইডোখৰত অকণমান কমকৈ আছে, সিফালেহে বেছিকৈ আছেগৈ। সো এইফালে মাংস ধুই আছে আৰু সো আজিৰ ব্লগটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ অলপ। গোটেই খোৱা বস্তু বনাই মেলি আনিছোঁ পিছফালে ভৰ্তি কৰি, আৰু সৰু সুৰাকৈ কেক এটা, বহুত বেছি ডাঙৰ নহয়, আৰু 4 জন মানুহে আহিছোঁ। Thank you everyone, thank you so much. Second audience. Third kun, third man is So আপোনালোকৰ কাৰণে পিছ তো মই খাই দিছো আৰু ভিডিঅৰ মাজেদি খাও পাৰিলে খাই লওক আৰু আৰু ঘৰতে মই বানানা কেক বনাই আনিছিলোঁ। মানে বজাৰ কিনাতকৈ এই ঘৰত বনোৱাবোৰহে বেছি ভাল লাগে খাবলৈ, হয়নে কাৰচুমি? ঘৰত বনোৱাবোৰ বেছি ভাল লাগে, এনেও বানানা কেক ফেভৰেটে হয়। কেক কাটি মেলি চাহো বনাই আনিছিলোঁ, চাহ খাই ল'লোঁ আৰু এতিয়া এইফালে গাহৰি বইল হৈ আছে, এইখিনি বইল কৰি মেলি ষ্টিকত দিব লাগিব নে পুৰিম। আৰু আজি কাৰচুমি এক্টিভ নহয়, মানে তাইক চৰ্দি লাগি আছে সেইদিনাখন ঠাণ্ডা সোমালে, আৰু গান বজাবলৈ গানটো লগাই দিয়া নাই বুলি খং উঠি আছে, কথা পতা নাই মোৰ লগত। এই খং উঠিছে, লগাই দিছোঁ, কিবা লাগি আছে এইডোখৰত, কি লাগি আছে? অ' কেক লাগি আছে। আৰু এতিয়া অলপ খাই মেলি লওঁ, তাৰপিছত আপোনালোকৰ লগত অকণমান মনৰ কথা পাতিবলৈ আছে, সেইখিনি পাতি আছোঁ অকণমান পিছত, তেতিয়ালৈ অকণমান এনজয় কৰি লওঁ। মাংস খৰিকাত দিবলৈ জুজা, এইফালে মাংসখিনি বইল কৰি লোৱা হৈছে, তাৰ ওপৰত এয়া গুড়ি কৰি লোৱা, ঘৰতে গুড়ি কৰা শুকান জলকীয়া, নিমখ আৰু জালুকৰ গুড়া অকণমান, অকণমান কেঁচা মিঠাতেল, এনেকুৱা পিচকেইটা পুৰি খাবলৈ ভাল হয় কাৰণ অকণমান ফেটছ থাকে, অকণমান মাংস থাকে যে। আৰু এনেকৈ পুৰোঁতে অকণমান চয়া চচ দি দিব লাগে, তেতিয়া আৰু বেছি ভাল লাগে। চয়া চচটো আনিম ভাবিছিলোঁ, পাহৰি থাকিলোঁ খালি। লাষ্ট আমি য'ত গৈছিলোঁ সেইখিনি হৈছিলে ভালুকপুং, এইখন হৈছে জিয়াভৰলী নদী, এইখন মানে বেছি ডাঙৰ নহয়, সৰু হয়, এইডোখৰত বৈ থকা নাই, সিফালেহে বৈ আছে, অকণমান পিছত সেইফালে যাব লাগিব, খাই বৈ লওঁ তাৰপিছত যাম। Thank you.
মাংস পুৰা ৰেডি পিয়াজ আদা ধনিয়া দি চিয়ার্স পুৰা গাহৰি কাৰশনি আপা কেন গলিছা দপাদম দপাদম সঞ্জু নদীৰ পাৰত বাহিৰত বহি পিনে খোৱাৰ মজাই বেলেগ হয় ন অকণমান ফূৰ্তি কৰি মেলি এতিয়া ভাতত লাগিছোঁ আৰু ভাত পানী ঘৰতে বনাই আনিছিলোঁ অকল মাংসটোৱে ইয়াত পূৰা হৈছে কাৰচুমি কেনেকুৱা লাগিছে অঁ এইটো হোমমেড আচাৰটো আচাৰটো দেখুৱাৰ কাৰণে এটা কথা মনত পৰিলে মোৰ লাষ্ট টাইমৰ আচাৰৰ ভিডিঅ'টো বহুতে ডিলিট কৰিলোঁ নেকি বুলি সুধি আছিলে ডিলিট মানে প্ৰাইভেট কৰিলোঁ তাৰ ৰিজন আছে তাত মই দাদা এজনৰ নাম্বাৰ দিছিলোঁ আচাৰ লাগিলে কণ্টেক্ট কৰিবলৈ কিন্তু সেই দাদালৈ মানে অজৰ থাকে এনে ফোন কৰিছে চ' সেইটো কাৰণে মই বাধ্যত পৰি প্ৰাইভেট কৰি দিবলগীয়া হ'ল খাই মেলি ল'লোঁ আৰু ছানছেটটো অলমষ্ট হৈ গৈছে অকণমান মনৰ কথা পাতোঁ বুলি ভাবিছোঁ আপোনালোকৰ লগত পজিশ্যনটো মিলা নাই ষ্টেণ্ডটোৰ একেবাৰে শেষত মিঠা দৈ অকণমান মৌ মিঠা চ' আজি মোৰ চেনেলটো একচুৱেলি যোৱাকালি 25 ডিচেম্বৰ ৰাতি 100K কমপ্লিট হ'ল মোৰ চেনেলত মানে খ্ৰীষ্টমাছ দিনাই চান্তাই গিফ্ট দিয়া নিচিনা ভাল লাগি গ'ল মানে ৰাতি 11:30 মানত হৈছে নেকি কমপ্লিট একজেক্ট টাইমটো মই নাচালোঁ 11:30 আছিলে এৰাউণ্ড আৰু মোৰ চেনেলটো 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল তাৰ কাৰণে মানে মই আপোনালোক সকলোকে অশেষ ধন্যবাদ দিব বিচাৰিছোঁ চ' সকলোকে ইচ এণ্ড এভৰি ওৱান যিসকলে এতিয়া চাই আছে সকলোকে ধন্যবাদ যিসকলে ছাবস্ক্ৰাইব কৰিছে সকলোকে ধন্যবাদ আৰু মোৰ চেনেলত আজিলৈ যিমানখিনি মানুহৰ অৱদান আছে সেইফালে চৰাই উৰি আছে গধূলি ছানছেট হৈ গৈছে চৰাইবোৰ এফালৰ পৰা গৈ আছে আৰু মোৰ চেনেলত যিমানখিনি মানুহৰ আজিলৈ অৱদান আছে সেই সকলোকে ধন্যবাদ দিব বিচাৰোঁ স্পেচিয়েলি মোৰ মা আৰু দেউতা যিয়ে মানে এটা ভিডিঅ'ৰ কাৰণে কিছুমান মোক ছাইডত যেতিয়া কিছুমান সৰু সুৰা হেল্পৰ দৰকাৰ হয় সদায় হেল্প কৰি আহিছে কেতিয়াও না কোৱা নাই আজিলৈ চ' মা দেউতাক পোনপ্ৰথমে ধন্যবাদ দিব বিচাৰোঁ আৰু ভণ্টিহঁতিটো আছে ভণ্টি তাৰপিছত মোৰ ভনীজোৱাই আৰু কাৰচুমি স্পেচিয়েলি তাইটো থাকেই আৰু এইডোখৰত এটা আৰু এটা স্পেচিয়েল থেংকছ মই দিব বিচাৰোঁ মিচিং ৰঞ্জু মিলি আমাৰ মিচিংসকলৰ ইউটিউবাৰ হয় আপোনালোকে হয়তো বহুতে চিনি পাবও পাৰে নাপাবও পাৰে যদি তেওঁক চিনি নাপায় মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম তেওঁৰ চেনেলটো গৈ চাবগৈ পাৰিব আপোনালোকে মিচিংসকলৰ বহুত ভাল ইউটিউবাৰ হয় তাৰ ভিডিঅ' মই নিজে ভাল পাওঁ তাক মই বহুত বেছি ভাল পাওঁ মানে আগৰ পৰাই চাওঁ তেওঁৱে মোৰ চেনেলটো ৰিকগনাইজ হোৱাত সহায় কৰিছিলে আপোনালোকৰ মাজলৈ প্ৰথমতে মানে মোৰ চেনেলটোত বহুত বেছি ছাবস্ক্ৰাইবাৰ নাছিলে 200 নে 170 ইমানমান আছিলে সেই সময়ত মোৰ চেনেলটো তেওঁ প্ৰম'ট কৰি দিছিলে আপোনালোকৰ মাজলৈ আমাৰ মিচিং সমাজৰ মাজলৈ স্পেচিয়েলি তেওঁৰ যোগেদি বহুতে গম পালে তাৰপিছত তেনেকেই ফেচবুকত মই মোৰ ভিডিঅ'সমূহ দিবলৈ ষ্টাৰ্ট কৰিলোঁ ফেচবুকৰ থ্ৰুদি ভিডিঅ'বোৰ ভাইৰেল হ'ল তাৰপিছত এজনকৈ এজন দুজনকৈ ছাবস্ক্ৰাইবাৰ গোটাবলৈ সক্ষম হ'লোঁ আৰু মিচিঙৰ পৰাও মিচিং সমাজৰ যিমানখিনি ছাবস্ক্ৰাইবাৰ আছে সেই সকলোবোৰ গোটাবলৈ সক্ষম হ'লোঁ চ' বহুত ভাল লাগিছে আজি মই মা দেউতাৰ লগতে মই ৰঞ্জুকো সিমানেই সমানেই মানে ধন্যবাদ দিব বিচাৰোঁ মানে আজিৰ ভিডিঅ'টোত যিহেতু 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল তাৰো বহুত জল্দি 100K হ'বলৈ গৈ আছে খুব বেছি আৰু এসপ্তাহমানতে তাৰো হৈ যাব আৰু আজিৰ এই 100K চেলিব্ৰেশ্যনত ৰঞ্জু মোৰ লগত থকা কথা আছিলে ৰঞ্জু আছিলে আৰু মোৰ ভাইটি দুজন থাকিবলগীয়া কথা আছিল বাট মানে কিবা এটা স্পীচ মানে কাৰণত প্ৰগ্ৰেমটো নহ'ল আজি ৰঞ্জু থকা হ'লে বহুত ভাল লাগিলে হয় তাৰ লগত যিহেতু সিয়ে মোৰ চেনেলটো ইমানখিনি মানে ৰিকগনাইজ কৰাত সহায় কৰিলে তো তাৰ লগত যদি মই চেলিব্ৰেট কৰিব পৰা হ'লে ভাল লাগিলে হয় মানে কিবা এটা আৰু মই এতিয়া ছানছেটটো এনজয় কৰি কৰি দৈ নদীৰ পাৰত এনেকৈ সৰু সুৰাকৈ চেলিব্ৰেট কৰিলোঁ আৰু যিহেতু মই ভণ্টিৰ ঘৰত আছোঁ সেইটো কাৰণে
মা দেউতাও মিছ কৰিছোঁ এতিয়া দুদিনৰ পিছত যামগৈ ঘৰত মাহঁতৰ লগত আকৌ স্পেচিয়েলি চেলিব্ৰেট কৰিমগৈ যিহেতু বহুতখিনি অৱদান আছে ইঞ্জিনিয়াৰিং পঢ়ি পাছ কৰি ইউটিউব কৰিবলৈ মাহঁতে যে ইমানখিনি সহায় কৰিছে সেইখিনিয়ে বহুত মানে ইমানখিনি ছাপৰ্ট কৰিছে সহায় কৰিছে সকলোকে একেবাৰে শেষত অশেষ ধন্যবাদ এনেকৈ এতিয়ালৈকে মৰম দি আছে সেনেকৈয়ে মৰমবোৰ দি থাকিব বুলি আশা ৰাখিলোঁ মানুহবোৰ পানীৰ মাজেৰে গৈ আছে নাৰিব পৰা হ'লে ভাল আছিলে বাট জিন্সটো তিয়াবলৈ মন নাই আৰু চ' যাওঁগৈ আৰু লাষ্ট ভিডিঅ'ত পিকনিকৰ টাইমত কৈছিলে আমি পিকনিক কৰি মেলি কাপোৰবোৰ যোনবিলাক প্লাষ্টিক আছিলে সেইবোৰ কি কৰিছোঁ ভালকৈ চাফাকৈ ৰাখিছোঁনে আমি নিজৰবোৰ জ্বলাই থৈ আহিছোঁ আৰু য'ত আমি পিকনিক কৰিছিলোঁ তাত একচুৱেলি 100 rupees কালেক্ট কৰিছিলে জেগাখিনি চাফা ৰাখিবলৈ চ' সেইটোৰ কাৰণে একো টেনশ্যন ল'ব নালাগে তাৰ মানুহে অলৰেডি পইচা কালেক্ট কৰি গোটেই জেগাবোৰ চাফা কৰি ৰাখিছে আৰু পইচা দিয়াৰ উপৰিও আমি নিজৰ ঠাইখিনি নিজ চাফা কৰি গৈছোঁ আৰু আজিও আমি নিজৰ ঠাইখিনি চাফা কৰি গৈছোঁ আৰু আমাৰ প্লাষ্টিকবোৰ এয়া যিমান যি আছিলে আনিছিলোঁ ডিছপ'জেল গিলাচহে আনিছিলোঁ সেইখিনি জ্বলাই থৈ গৈছোঁগৈ আৰু আৰু পিকনিক খাব আহি সকলোৱে যাতে জেগাবোৰ পৰিষ্কাৰকৈ ৰাখে সেইটোৱে মই বিচাৰোঁ ইয়াতে আগতে পিকনিক খাব আহিছে কিন্তু জেগাবোৰ চাফা কৰি ৰখা নাই এইটো একদম বেয়া কথা হৈছে জীয়া ভৰলি নদীৰ পাৰত হয় এইটো এইখিনি জেগা আমি কিন্তু এইখিনি খাবলৈ নিজে চাফা কৰি লৈছোঁ আৰু নিজৰখিনি চাফা কৰি থৈ গৈছোঁ এতিয়া যাওঁগৈ আৰু কাৰচুমি আজি মুড বেয়া গা বেয়া তাইৰ চলো চ' আজিৰ ভিডিঅ'টো ইমানতে হ'ব বাই বাই